দল সংগঠনৰ সংখ্যা বহুত। দল সংগঠনৰ দীঘলীয়া তালিকাত নতুনকৈ সংযোজন ঘটিছে এটি সংগঠনৰ নাম। দেওবাৰে তিনিচুকীয়াত আনুষ্ঠানিকভাৱে আত্মপ্ৰকাশ কৰে এটি সংগঠনে। সদৌ অসম দৰিদ্ৰ পৰিয়াল সুৰক্ষা সমিতি নামৰ সামাজিক আৰু অৰাজনৈতিক সংগঠনটোৰ জন্ম হয়। সংগঠনটোৰ প্ৰতিষ্ঠাৰ হেতু এখনি সভা অনুষ্ঠিত হয়। সভাৰ কাৰ্যসূচী আৰম্ভ হয় পতাকা উত্তোলনেৰে। পতাকা উত্তোলন কৰে সদৌ অসম দৰিদ্ৰ পৰিয়াল সুৰক্ষা সমিতিৰ সভাপতি বাবুল হুছেনে। সংগঠনটোৰ সম্পৰ্কে সভাপতি বাবুল হুছেনে এনেদৰে জনায়, দুখীয়া পৰিয়ালক শিক্ষা চিকিৎসাৰ আদি ক্ষেত্ৰত সহায় কৰাৰ লগতে আৰ্থিকভাৱেও সংগঠনটোৱে সহায় কৰিব বুলি জানিব পৰা গৈছে। ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ 84গৰাকী যুৱকেৰে সদৌ অসম দৰিদ্ৰ পৰিয়াল সুৰক্ষা সমিতি গঠিত হৈছে। বাবুল হুছেন হয়। আপোনাৰ সংগঠনৰ নামটো? মোৰ সংগঠনৰ নাম আপোনাৰ সদৌ অসম দৰিদ্ৰ পৰিয়াল সুৰক্ষা সমিতি। আজি তাৰ আমি জন্মদিন বুলি যিহেতু আজি মানে তাক জন্ম দিছোঁ, সেইটো কাৰণে আমি তাক জন্মদিন বুলি আজি পালন কৰিছোঁ। যিহেতু দৰিদ্ৰ পৰিয়ালৰ কাৰণে এটা সংগঠন জন্ম দিয়া হৈছে, তাৰ উদ্দেশ্যটো আমাৰ উদ্দেশ্য হ'ল মানে যেতিয়া ধৰক আমাৰ এতিয়া তিনিচুকীয়া ডিষ্ট্ৰিক্টত ইয়াৰ অসমৰ গোটেই প্ৰতি ডিষ্ট্ৰিক্টত মানে ধৰক দুখীয়া মানুহ বা দৰিদ্ৰ মানুহ বহুতে আমি দেখা পাইছোঁ। যিহেতু লকডাউনত আমি দুদিনমান আগৰ পৰা মানে লকডাউনত আমি দেখিছোঁ মানুহৰ যিটো মানে বহুত বেয়া পৰিস্থিতি হৈছিলে সিহঁতৰ, বিশেষকৈ দৰিদ্ৰ মানুহৰ কাৰণে। আমি আগবাঢ়ি গৈছিলোঁ, কাম কৰিছোঁ। আমাৰ ভাই বন্ধুসকলে মোৰ লগ দিছিলে, তেওঁলোকৰ জৰিয়তে আমি বহুত মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টত বহুত সহায় অনুদান কৰিছোঁ আমি। সেইটো হিচাপত গৈখিনি আমি তাৰপিছত শ্ৰী ৰতন সিং ডাঙৰীয়াক আমি বিষয়টো ক'লোঁ, তাৰপিছত তেওঁ আমাক এখন বেনাৰ বনাই বা যিহেতু ইয়াৰ নাম দি দিছে, যিখিনি আজি আমি সেই জন্মদিন বুলি উপলক্ষ আজি তাত কাম কৰিবলৈ আগবাঢ়িম। আৰু গোটেই অসমতেই মই এইটো প্ৰতিটো ডিষ্ট্ৰিক্টত এই সংগঠন হ'ব, আৰু গোটেই অসমৰ প্ৰতিটো ডিষ্ট্ৰিক্টত মানে সংগঠন হোৱাৰ পিছত আপোনাৰ যিটো দৰিদ্ৰ মানুহৰ কাৰণে এইটো সংগঠনে কাম কৰি যাব। আৰু আশা কৰোঁ আমাক ৰাইজে সহায় কৰিব, যথেষ্টখিনি এতিয়াও আগবাঢ়ি আছে আমাৰ ল'ৰাকেইটো, তেওঁলোকেও তেতিয়া গোটেই অসমত কাম কৰি যাব। আপোনালোকে মোৰ ইয়াতো আপোনাৰ তিনিচুকীয়া ডিব্ৰুগড় মিলাইখিনি 84 আছে, 84 আছে দুটা ডিষ্ট্ৰিক্টত। ৰাইজৰ পৰা কি আহ্বান জনাব বিচাৰে? ৰাইজে আমাক বিশেষকৈ আমাৰ যিটো এনেইতো আমাৰ একো ক'বলগীয়া নাই, যিহেতু আমাৰ ল'ৰাবোৰ যাব, যোনে যি দিব আমাৰ সেইটো দিশখিনি আমি জমা হ'ব, আৰু সেইটো পইচাৰ পৰাই মানে ধৰক ৰাইজক সহায় কৰা হ'ব। ৰাইজে সহযোগ জনাওক আপোনালোকে, সেইটো আহ্বান। হয় হয়। আৰু আশা কৰোঁ মানে ধৰক আমি এতিয়া যিহেতু আজি জন্মদিন কৰিছোঁ, তাৰ ভিতৰত আমি নতুন বছৰত মানে 2021 জানুৱাৰীত আমি এম্বুলেঞ্চ ৰাখিম তিনিচুকীয়া ডিষ্ট্ৰিক্টত, আৰু এম্বুলেঞ্চ দৰিদ্ৰ মানুহৰ কাৰণে চলিব, আৰু সেইটো আপোনাৰ যোনে তেল দিব পাৰিব দিব, আৰু নহ'লে সেইটোও ফ্ৰীকৈ চলিব। এইটো আমি এটা অপশ্যন ৰাখিছোঁ, যিহেতু আমি অনাথ আশ্ৰম বনাম, ল'ৰা ছোৱালীও পঢ়াম, তাৰ শিক্ষা অনুষ্ঠানো কৰিম, আৰু লগতে বিভিন্ন ধৰণৰ পৰিকল্পনা লৈ কেনে সংগঠনৰ জন্মটো আজি পালন কৰিছোঁ। হয়। তিনিচুকীয়াৰ পৰা ৰূপু দাসৰ ৰিপৰ্ট, News 24 নৰ্থ ইষ্ট, গুৱাহাটী।